बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। দ্রুত সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি। গগণযানৰ প্ৰথমখন পৰীক্ষণমূলক যানৰ সফল পৰীক্ষণ, পুৱা 10 বজাত শ্ৰীহৰিকোটাৰ পৰা উৎক্ষেপণ গগণযান। বংগোপসাগৰত নামিল গগণযানৰ ক্ৰু মডিউল, 2025 চনত মহাকাশলৈ প্ৰেৰণ কৰা হ'ব গগণযান। গগণযানৰ প্ৰথমখন পৰীক্ষণমূলক যানৰ সফল পৰীক্ষণ, উৎসাহিত ইছৰোৰ বিজ্ঞানী মহল, আজি পুৱা 10 বজাত শ্ৰীহৰিকোটাৰ পৰা উৎক্ষেপণ কৰা হ'ল গগণযান। ইছৰোৰ সফলতাৰে সম্পন্ন কৰিলে গগণযানৰ পৰীক্ষণ, বংগোপসাগৰত সফলতাৰে নামিল গগণযানৰ ক্ৰু মডিউল। গগণযানৰ প্ৰথমখন হৰসম্ৰাদী পৰীক্ষামূলক যানৰ উৎক্ষেপণ, 2025 চনত মহাকাশলৈ প্ৰেৰণ কৰা হ'ব গগণযান। গগণযানত ব্যৱহাৰ কৰা কিবাটাও দেশীয় প্ৰযুক্তি ব্যৱহাৰ কৰা হৈছে। গগণযানৰ জৰিয়তে বিশ্বত ভাৰতে পুনৰ ইতিহাস ৰচনা কৰিব বুলি আশা কৰা হৈছে। পূজাৰ বতৰত পেঙেৰীৰ নগা পথাৰ ইনথেমত শক্তিশালী গ্ৰেনেড উদ্ধাৰ, নগা পথাৰ চাহ বাগিচাৰ মাজত উদ্ধাৰ হৈছে গ্ৰেনেডটো। কেইটিমান শিশুৱে গ্ৰেনেডটো দেখা পাই স্থানীয় লোকক খবৰ দিয়াত আৰক্ষী আৰু সেনাই উদ্ধাৰ কৰে গ্ৰেনেডটো। আজি সপ্তমী, ৰাজ্যজুৰি দুৰ্গা পূজাৰ মহা আনন্দ, হস্তী বেদীত প্ৰতিষ্ঠা কৰাৰ পিছতে আৰম্ভ হ'ল দুৰ্গা পূজা। আজি সপ্তমীত পুৱাৰে পৰা আৰম্ভ দেৱীৰ আৰাধনা। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীতো পূজা মণ্ডপত দুপৰ নিশালৈকে ৰাইজৰ ভিৰ পৰিলক্ষিত হয়। কালৰাত্ৰিৰ ৰূপত দুৰ্গতি নাশিনী দেৱী দুৰ্গাক আৰাধনা ভক্তৰ, দেৱীৰ মন্ত্ৰোচ্চাৰণেৰে মুখৰ ৰাজ্য পূজা মণ্ডপসমূহ, শাৰদীয় দুৰ্গোৎসৱক লৈ ৰাজ্যজুৰি উৎসাহৰ ঢল, সপ্তমী উপলক্ষে উখল মাখল পূজা মণ্ডপসমূহ। ৰাজ্যজুৰি গৈছে দুৰ্গা পূজাৰ আনন্দ, প্ৰতিটো পূজা মণ্ডপতে পুৱাৰে পৰা ভক্তসকলে ভিৰ কৰিছে, পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হৈছে পূজা মণ্ডপসমূহ। সপ্তমী উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আয়োজন কৰিছে বিশেষ অনুষ্ঠানৰ, নানাৰঙী আলোকসজ্জাৰে ৰঙীন হৈ উঠিছে পূজা মণ্ডপসমূহ। নিশাৰ ভাগত অত্যাধুনিক আলোকসজ্জা আকৰ্ষণীয় কৰি তুলিছে, কলকাতাৰ পৰা অহা আকৰ্ষণীয় আলোকসজ্জাই দিছে অনন্য মাত্ৰা, হস্তীৰ নিশা আলোকিত হৈ পৰিছিল পূজাথলীসমূহ। পূজা বুলি ক'লে সীমাহীন আনন্দ আৰু উৎসৱৰ ঢল, নিশাৰ অন্ধকাৰত মায়াময় পৰিৱেশ প্ৰতিটো পূজা মণ্ডপতে, মায়া সভ্যতাৰ পৰা চন্দ্ৰযান 3লৈকে প্ৰতিটো পূজা মণ্ডপতে চমক আলোকৰ পোহৰেৰে উদ্ভাসিত হৈছে পূজা মণ্ডপসমূহ। নিশাৰ মহানগৰী যুৱতীৰ উদ্ভণ্ডালি, বাহনৰ ওপৰত বহি উদ্ভণ্ডালি যুৱতী, দুৰ্গা পূজাৰ বাবে নিশাৰ ব্যস্ত ৰাজপথত চাৰিচকীয়া বাহনৰ ওপৰত উঠি উদ্ভণ্ডালি কৰিলে 3গৰাকী যুৱতী, আৰক্ষী থকাৰ পিছতো উদ্ভণ্ডালি একাংশ মাতাল যুৱতী। বিভিন্ন সময়ত সামান্য অপৰাধতে চালান কটা আৰক্ষীও বিফল হ'ল। নিশাৰ মহানগৰীত বাহনৰ ওপৰত উদ্ভণ্ডালি কৰা যুৱতীক কিন্তু আৰক্ষীয়ে ধৰিব নোৱাৰিলে, ৰাজপথত আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই যুৱতীৰ দলে কৰিলে উদ্ভণ্ডালি, নিৰ্বিকাৰ গুৱাহাটী আৰক্ষী। মুছলমানক লৈ আজমলৰ বিতৰ্কিত মন্তব্য, আনৰ ছোৱালী দেখিলে তেজ গৰম হয় মুছলমানৰ, মুছলমান ল'ৰাৰ কাৰণে ৰাস্তাৰে ছোৱালী যাব নোৱাৰে, চুৰি ডকাইতি ধৰ্ষণ লুটপাতৰ ঘটনাত এক নম্বৰত আছে মুছলমান, মুছলমানৰ বিৰুদ্ধে নগৰ বেৰাত এনেধৰণে মন্তব্য কৰিলে বদৰুদ্দিন আজমলে। অসম আৰক্ষীত পুনৰ লাজ লগা ঘটনা, ৰৌতা থানাৰ পৰা পলাল অ'চি কবীন্দ্ৰ ৰাভা, দুৰ্নীতি নিবাৰকৰ অভিযানৰ উমান পাই থানাৰ পৰা পলায়ন কৰে, এজন লোকৰ পৰা উৎকোচ বিচাৰিছিল কবীন্দ্ৰ ৰাভাই, উৎকোচ লোৱাৰ খবৰ পাই চলাইছিল অভিযান, খাকী পোছাক খুলি সাধাৰণ পোছাকত পলায়ন কৰে। 24 ঘণ্টা উকলি যোৱাৰ পিছতো দুলীয়াজনৰ ডিৰিয়াল তৈলখাদত নিৰ্গত হৈয়ে আছে গেছ, অইল কৰ্তৃপক্ষৰ অহৰহ চেষ্টাৰ পিছতো বন্ধ হোৱা নাই গেছ নিৰ্গমন, জীৱনৰ আশংকাত বুকে লঘোণে দুলীয়াজানবাসীয়ে পাৰ কৰিছে আতংকিত সময়। পুনৰ হ'ব নেকি বাঘজান কাণ্ড, 24 ঘণ্টা উকলি যোৱাৰ পিছতো দুলীয়াজানৰ 67 নং তৈলখাদৰ পৰা অহৰহ গেছ নিৰ্গমন হৈ আছে, 67 নং তৈলখাদত বিস্ফোৰণৰ ফলত নিৰ্গত হৈ আছে প্ৰাকৃতিক গেছ আৰু তেল, ৰিয়াল চাহ বাগিচাত আতংকময় পৰিৱেশে বিৰাজ কৰিছে। অল ইণ্ডিয়া কৰ্তৃপক্ষৰ তৰফৰ পৰা জৰুৰীকালীন অৱস্থা ঘোষণা, স্থানীয় লোকসকলক জুই বা গেছ নজ্বলাবলৈ বাধা প্ৰদান, অঞ্চলটোৰ ৰাইজৰ মাজত এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে, নিশাৰে পৰা ভোকে লঘোণে থকাসকলক খাদ্য যোগান ধৰিবলৈ দাবী আচাৰ। আজি পবিত্ৰ সপ্তমী, কাজিৰঙা শ্ৰী শ্ৰী কাক গোসানী মহামায়া দুৰ্গা থানত মৌ ছাগলী হাঁহ পাৰৰ বলি বিধান প্ৰক্ৰিয়াৰে দেৱীৰ চৰণত উৎসৰ্গা কৰিছে ভক্তসকলে, পুৱাৰে পৰা অগণন ভক্ত ভিৰ কৰিছে কাক গোসানী দুৰ্গা থানত। শ্ৰদ্ধাঞ্জলি উৰণ সেতুত নিশা দুৰ্ঘটনা, গীতানগৰ সংযোগী পইণ্টৰ অসমৰ মানচিত্ৰৰ স্মাৰকত খুন্দা, দুৰ্ঘটনাত অসমৰ মানচিত্ৰৰ স্মাৰকটো ক্ষতিগ্ৰস্ত হয়, চানমাৰী দিশৰ পৰা আহিছিল তীব্ৰবেগী বাহনখন, সুৰামত্ত অৱস্থাত আছিল বাহনখনৰ চালক। শ্ৰদ্ধাঞ্জলি উৰণ সেতু ঘটনাস্থলীৰ পৰা সুৰামত্ত চালকক আটক কৰা হৈছে, দুৰ্ঘটনা সংঘটিত কৰা বাহনৰ চালকজন হিমাচল প্ৰদেশৰ, বাহনখনত থকা আন এজন আৰোহীকো ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে, দুৰ্ঘটনাত আহত এগৰাকী গৃহৰক্ষী জোৱান আৰু এজন পথচাৰী। ইজৰাইল হামাছৰ যুদ্ধৰ আজি হ'ল 15টা দিন, খান ইউনিয়নত ইজৰাইলৰ বোমা বৰ্ষণত 21 জন লোকৰ নিহত হোৱাৰ বাতৰি, ইজৰাইল ডিফেন্স ফৰ্চৰ সেনা গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে সাজু থাকিবলৈ আহ্বান ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী। ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে পৰিদৰ্শন কৰিলে গাজা ষ্ট্ৰীপত বাহৰ পতা সেনাৰ শিবিৰত, কোনো মুহূৰ্তত গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে সাজু থাকিব লাগিব, IDF গাজাৰ হাস্পাতালত বিস্ফোৰণৰ পিছত এইবাৰ গাজাৰ গীৰ্জাত বিস্ফোৰণ,
গাজাৰ চিকিৎসালয়ত আক্ৰমণ আৰু মৃত্যুৰ দাবীক অস্বীকাৰ ইজৰাইল ডিফেন্স ফৰ্চৰ গাজাৰ আল আহলি বেপটিষ্ট হাস্পাতালত কৰিছিল বোমা বিস্ফোৰণ আজিও বিতৰ্কৰ অন্ত পৰা নাই হাস্পাতাল বিস্ফোৰণক লৈ ইৰাণেও আৰম্ভ কৰিছে বিতৰ্ক ইফালে ইজৰাইলে গাজা ষ্ট্ৰীপৰ গীৰ্জাত আক্ৰমণ চলোৱাৰ অভিযোগ সম্পূৰ্ণৰূপে খণ্ডন কৰিছে ইজৰাইলে স্পষ্ট কৰিছে যে গীৰ্জাত আক্ৰমণ জড়িত নহয় বুলি গাজাৰ এটা গীৰ্জাত আশ্ৰয় লৈ আছিল একাংশ হামাছৰ উগ্ৰপন্থী বোমা বিস্ফোৰণত হামাছৰ উগ্ৰপন্থী নিহত হোৱাৰ দাবী ইজৰাইল আৰু হামাছৰ যুদ্ধই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে গাজা ষ্ট্ৰীপৰ দিশে বাহৰ পাতিছে ইজৰাইল ডিফেন্স ফৰ্চে শতাধিক টেংক যুদ্ধ বাহন সাজু কৰি ৰখা হৈছে যিকোনো মুহূৰ্তত ভূখণ্ডই দি আক্ৰমণ চলোৱাৰো সম্ভাৱনা ইজৰাইলৰ বিমান আক্ৰমণত নিহত হৈছে হামাছৰ চাৰিজনকৈ শীৰ্ষ পৰ্যায়ৰ নেতা হামাছৰ বাবে মুখ্যম আঘাত হিচাপে বিবেচিত হৈছে গাজা ষ্ট্ৰীপত আত্মগোপন কৰি আছিল হামাছৰ নেতাকেইজনে ইতিমধ্যে হামাছৰ কেইবাটাও ঘাটি ধ্বংস কৰিছে ইজৰাইলে গাজা সীমান্তত ইজৰাইলী নাগৰিকৰ স্বেচ্ছামূলক সেৱা ইজৰাইলী সেনা সহায়ৰ বাবে ওলাই আহিছে শ শ লোক ৰান্ধনীশাল পাতি সেনাক আহাৰৰ যোগান ধৰিছে গাজা ষ্ট্ৰীপত প্ৰৱেশৰ বাবে অপেক্ষা কৰি আছে শ শ সেনাই যিকোনো মুহূৰ্ততে হ'ব পাৰে ভয়ংকৰ আক্ৰমণ হামাছে মুকলি কৰি দিলে আমেৰিকাৰ দুই বন্দীক 7 অক্টোবৰৰ পৰা পণবন্দী কৰি ৰখা দুই মাতৃ কন্যাক মুকলি কৰি দিলে হামাছে যুডি টাই ৰেন্নান আৰু কন্যা নাতালী সুজান ৰেন্নানক মুকলি কৰি দিছে হামাছ সন্ত্ৰাসবাদীয়ে জুডিথ আৰু নাতালী ইজৰাইলী মূলৰ আমেৰিকাৰ নাগৰিক প্ৰথম আক্ৰমণৰ দিনাই ইজৰাইল গাজা সীমান্তৰ পৰা অপহৰণ কৰি নিছিল মাতৃকন্যা প্ৰায় 200 লোকক অপহৰণ কৰি বন্দী কৰিছিল হামাছে শুকুৰবাৰে নিশা জুডিথ আৰু নাতালী ইজৰাইললৈ সুকলমে উভতি আহিছে বুলি প্ৰকাশ কৰিছে ইজৰাইলী সেনাই ইফালে গাজা সীমান্তত বাহৰ পতা ইজৰাইল সেনাৰ দলক সাহায্য প্ৰদান কৰা হৈছে বিনা চৰ্তে ওলাই আহিছে দেশখনৰ সাধাৰণ জনতা আনফালে ইজৰাইল সেনাৰ বৃহৎ দলে চলাইছে যুদ্ধৰ বাবে প্ৰস্তুতি প্ৰতিৰক্ষা মন্ত্ৰীৰ নিৰ্দেশৰ বাবে অপেক্ষা কৰিছে সীমান্তত ইজৰাইল ভ্ৰমণৰ পাছতে হামাছ আৰু ৰাছিয়াৰ বিৰুদ্ধে সৰব আমেৰিকা হামাছ আৰু ৰাছিয়াৰ গণতন্ত্ৰৰ পৰিপন্থী উভয় পক্ষই নিজৰ চুবুৰীয়া গণতন্ত্ৰ সম্পূৰ্ণৰূপে ধ্বংস কৰিব বিচাৰে আৰু এই মন্তব্য আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ বিশ্ববিজ্ঞানীয়ে মৰাণত উদ্বোধন কৰিলে চন্দ্ৰযান তিনি আৰ্হি পূজা মণ্ডপ মৰাণ পিয়লি নগৰৰ চন্দ্ৰযান তিনি আৰ্হি পূজা মণ্ডপ নিৰ্মাণ চন্দ্ৰযান তিনিৰ অভিযানত ভাগ লোৱা বিজ্ঞানী আনন্দ জৈনে উদ্বোধন কৰিলে মৰাণৰ পূজা মণ্ডপটো চন্দ্ৰযান তিনিৰ আৰ্হিত নিৰ্মাণ কৰা পূজা মণ্ডপক লৈ এতিয়া চৰ্চা মৰাণত ইছৰ বিজ্ঞানী আনন্দ জৈন পৰিয়ালসহ উপস্থিত থাকে চন্দ্ৰযান তিনিৰ আৰ্হি পূজা মণ্ডপ উদ্বোধন কৰি আৱেগিক হৈ পৰা আনন্দ জৈন সকলোকে জনালে দুৰ্গোৎসৱৰ শুভেচ্ছা কাৰ্যসূচীৰে আজি বৰাকলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বৰাকলৈ গ'ল মুখ্যমন্ত্ৰীগৰাকী আৰু হাইলাকান্দিত 9টা পূজা মণ্ডপত দেৱী দৰ্শন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যজুৰি আজি আৰক্ষীৰ শ্বহীদ দিৱস পালন কৰা হৈছে ৰাজ্যপাল গোলাপ চান্দ কাটাৰীয়া অংশগ্ৰহণ কৰে আৰক্ষী শ্বহীদ দিৱসত শ্বহীদ আৰক্ষীক শ্ৰদ্ধাঞ্জলি জনালে ৰাজ্যপালগৰাকীয়ে সমগ্ৰ দেশৰ লগতে অসমতো আৰক্ষীৰ শ্বহীদ দিৱস পালন কৰা হৈছে ৰঙিয়াত আৰক্ষীৰ জালত দুই গফাই চোৰ চুৰি পিকআপ ভানসহ জব্দ বৃহৎ পৰিমাণৰ পাৱাৰ গ্ৰীডৰ তাঁৰ আৰক্ষীৰ এটা দলে পেট্ৰলিং কৰি থকা অৱস্থাত জব্দ কৰে ভানখন আৰক্ষীৰ জেৰাৰ পাৱাৰ গ্ৰীডৰ তাঁৰ চুৰি কৰা বুলি স্বীকাৰ দুৰ্গা পূজা উপলক্ষে গুৱাহাটী পথ নিৰ্দেশনা যান বাহন আৰক্ষী পুৱা 4:10 বজাত চলাব পাৰিব সামগ্ৰী কঢ়িওৱা বাহন সপ্তমীৰ পৰা দশমীলৈকে কাৰ্যকৰী কৰা হৈছে নিৰ্দেশনা ছয়চকীয়া বাহনৰ ক্ষেত্ৰতো নিষেধাজ্ঞা দিনৰ 11 বজাৰ পৰা নিশা 12 বজালৈ নিষেধাজ্ঞা 27-17 নম্বৰ ৰাষ্ট্ৰ ঘাইপথত চলাব নোৱাৰিব ছয়চকীয়া বাহন ওৱান ৱে হ'ব তেজপুৰত ডক্টৰ আৰ পি ৰোড গণেশ মন্দিৰৰ পৰা গণেশগুৰিৰ ফালে হ'ব ওৱান ৱে জোৰোডৰ পৰা গণেশ মন্দিৰৰ ফালে যাব নোৱাৰিব বাহন জয়ানগৰ চাৰিআলি ফালৰ পৰা বেলতলা অভিমুখে বাহনৰ প্ৰৱেশ নিষেধ স্থানীয় বাসিন্দাৰ বাহিৰে আন বাহনৰ প্ৰৱেশ নিষেধ বেলতলাৰ পৰা জয়ানগৰ চাৰিআলি ফালে ওৱান ৱে বেলতলাৰ পৰা ভেটাপাৰা চাৰিআলিৰ ফালে ওৱান ৱে বেলতলা তিনিআলিৰ পৰা বশিষ্ঠ চাৰিআলিৰ দিশেও প্ৰৱেশ নিষেধ বেলতলাৰ পৰা ডক্টৰ বি এন শইকীয়া পথলৈ প্ৰৱেশ নিষেধ এ জি অফিচৰ ফালৰ পৰা সৌৰভ নগৰলৈ ওৱান ৱে এ জি অফিচৰ ফালৰ পৰা ত্ৰিপুৰা গলি অভিমুখে ওৱান ৱে ত্ৰিপুৰা গলি সৌৰভ নগৰৰ ফালে প্ৰৱেশ কৰিব নোৱাৰিব যান বাহন ত্ৰিপুৰা গলিৰ এফালে বাহন পাৰ্কিঙৰ অনুমতি অফিচৰ পৰা বেলতলালৈ স্থানীয় লোকৰ বাহনহে আনিব পাৰিব পটাশিলৰ পৰা কুমাৰ পৰা 5 আলিলৈ প্ৰৱেশ নিষেধ ৰেলৱে গেট 6-7-8 আৰু সতী জয়মতী পথৰ পৰা প্ৰৱেশ নিষেধ চাবি পুলৰ পৰা বিষ্ণুপুৰ আৰু পটাশিললৈ প্ৰৱেশ নিষেধ আৰ কে চৌধুৰী পথৰ পৰা কে আৰ চি পথলৈ ন' এণ্ট্ৰি দিয়া হৈছে এ টি ৰোডত বাহন পাৰ্কিঙৰ অনুমতি দিয়া নহ'ব ফটাশিল চাৰিআলিৰ পৰা চাবি পুললৈ ওৱান ৱে কৰা হৈছে জে পি আগৰৱালা পথৰ পৰা স্লুইজ গেটৰ ফালে প্ৰৱেশ নিষেধ বিষ্ণুপুৰ দলঙৰ পৰা চাইকেল ফেক্টৰীলৈ প্ৰৱেশ নিষেধ হাৰিয়ানা ভৱনৰ পৰা কুমাৰপাৰাৰ ফালে বাহন ন' এণ্ট্ৰি মালিগাঁও চাৰিআলিৰ পৰা পাণ্ডু অভিমুখে ন' এণ্ট্ৰি পি এন জি পিত যান বাহন ন' এণ্ট্ৰি জাৰি কৰা হৈছে এম এছ ৰোডলৈ শনি মন্দিৰৰ ফালৰ পৰা প্ৰৱেশ নিষেধ সপ্তমীৰ দিনাই নগাঁৱত জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই মুকলি কৰিলে এখন দলং কেৱল দলং নিৰ্মাণ কৰাই নহয় কেইবাখনো পূজাতো সেৱা ললে পীয়ুষ হাজৰিকাই ইফালে ইণ্ডিয়া এলায়েন্স প্ৰেচিডেণ্ট নিটিকে বুলিও মন্তব্য কৰিলে পীয়ুষ হাজৰিকাই চামগুৰিত ARDFৰ বিধায়ক আমিনুল ইছলামক আক্ৰমণৰ চেষ্টা কংগ্ৰেছ কৰ্মীৰ বিৰুদ্ধে আক্ৰমণৰ চেষ্টাৰ অভিযোগ বিধায়ক ৰকিবুল হুছেইন আৰু আমিনুলৰ সমৰ্থকৰ সংঘাতৰ পিছতে ৰকিবুলৰ সমৰ্থকে ঘেৰাও কৰিলে আমিনুল ইছলামক চানমাৰী অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শুকুৰবাৰে প্ৰজ্ঞাৰ উদ্যোগত অনুষ্ঠিত ভাৰত মাতা পূজনত অংশগ্ৰহণ মুখ্যমন্ত্ৰী অনুষ্ঠানত অংশগ্ৰহণ কৰি সনাতন সভ্যতাক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী
মাজত মাত্ৰ ছটা দিন সাতাইশ অক্টোবৰত আহি আছে ৰাঘৱ ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ চলিছে নতুন অসমীয়া ছবি ৰাঘৱৰ প্ৰচাৰ পূজাৰ মাজতে প্ৰচাৰ ব্যস্ত হৈছে টীম ৰাঘৱ হষ্টেলিনা গুৱাহাটী চেণ্ট্ৰেল মলত চলালে ৰাঘৱৰ প্ৰচাৰ তেজপুৰৰ সাৰ্বজনীন দুৰ্গা পূজা এইবেলি বিশ বছৰ ধৰি দিছে সপ্তমী পুৱা পূজাৰীয়ে পূজা অব্যাহত ৰখাৰ সমান্তৰালকৈ স্থানীয় মহিলাসকলে দেৱী বন্দনাৰে মুখৰিত কৰি তুলিছে পৰিৱেশ পূজা মণ্ডপত পুৱাৰে পৰা দেৱীৰ সেৱা ল'বলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে জেনাৰেলছে চিকিৎসাৰ নামত ৰোগীৰ জীৱনক লৈ হেতালি খেলাৰ অভিযোগ উত্তৰ গুৱাহাটীত এই ঘটনা সংঘটিত হৈছে ৰহাত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত মৃতদেহ উদ্ধাৰ ৰহা নতুন চাৰিআলি সমীপতে উদ্ধাৰ অচিনাক্ৰম মৃতদেহটো গাড়ীৰ খুন্দাত মৃত্যু হোৱাৰ সন্দেহ ৰহা আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে ছাত্ৰ সন্থাৰ হুংকাৰ সাংসদ বদৰুদ্দিন আজমলক সাংসদ বদৰুদ্দিন আজমলৰ বিতৰ্কিত মন্তব্যক লৈ ব্যাপক প্ৰতিক্ৰিয়া মুছলিম ছাত্ৰ সন্থাৰ সভাপতি জালালুদ্দিনৰ চৌব্বিছ ঘণ্টাৰ ভিতৰত আজমলৰ বিতৰ্কিত মন্তব্য উঠাই লোৱাৰ দাবী দুৰ্গা পূজাৰ সময়ত গহপুৰা হাৱাজানত চাঞ্চল্যকৰ ঘটনা পেট্ৰল ডিজেল কঢ়িয়াই অনা টেংকাৰ গাড়ীত উঠাৰ বিশ্বাসৰ গৰু কলাবাৰীত জব্দ কৰিবলৈ সক্ষম হৈছে চোৰাং গৰুকেইটা লখিমপুৰৰ পৰা গুৱাহাটী অভিমুখে নি আছিল গৰুকেইটা পূজাৰ আনন্দ উলাহৰ মাজতে ডিব্ৰুগড়ত বিক্ষিপ্ত ঘটনা সেউজপুৰত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ সুৰাপানৰ ফলত উচ্চ ৰক্তচাপৰ বাবে হোৱা মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে যোৰহাট টাউন ষ্টেচন সাৰ্বজনীন দুৰ্গা পূজাত সেৱা মন্ত্ৰী অজন্তা নেওগৰ পূজাখনত মহাৰজত জয়ন্তী কাৰ্যসূচীত উপস্থিত থাকে মন্ত্ৰীগৰাকী দুৰ্গা পূজাৰ এষাৰ শ্লোক আওৰাই সকলোলৈকে পূজাৰ শুভেচ্ছা জ্ঞাপন কৰে মন্ত্ৰী অজন্তা নেওগৰ আজি আৰু স্মৃতি দিৱস দেশমাতৃ সেৱাত নিজকে সমৰ্পিত কৰা প্ৰতিগৰাকী বীৰ শ্বহীদক আজি স্মৰণ কৰা হৈছে সোণাপুৰৰ এছ এছ বিৰ প্ৰথম বাহিনীৰ কাৰ্যালয়ত অনুষ্ঠিত কৰা হৈছে বৰ্ণাঢ্য অনুষ্ঠান 90 বছৰ ধৰি দিয়া শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত ভক্তৰ ভিৰ পৰে পৰা ভক্তৰ লানি নিচিগা সোঁত পৰিছে বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে পূজা অৰ্চনা কৰি দুৰ্গা মালৈ উচৰ্গা কৰিছে হাঁহ ছাগলী ব্লেক থিম লৈ গাড়ী টায়াৰ টিউবেৰে নিৰ্মাণ এখন বিশেষ পূজা মণ্ডপ বৰপেটা ৰোডৰ এখন বিশেষ পূজা মণ্ডপে দৃষ্টি আকৰ্ষণ কৰিছে পেলনীয়া গাড়ী টায়াৰ টিউবেৰে নিৰ্মাণ কৰিলে বিশাল পূজা মণ্ডপ গহপুৰৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে মহাসপ্তমীৰ পূজা এইবেলি গহপুৰত 80খনতকৈ অধিক পূজা অনুষ্ঠিত হৈছে গহপুৰৰ ৰেলগেটত চন্দ্ৰযানৰ আৰ্হিৰে নিৰ্মাণ হৈছে দুৰ্গা মণ্ডপ সপ্তমীক লৈ ঢেকীয়াজুলিৰ উখল মাখল পৰিৱেশ পুৱাৰে পৰা মণ্ডপসমূহত লানি নিচিগা ভিৰ ইপিনে ঢেকীয়াজুলিৰ অন্যতম পুৰণি দুৰ্গা পূজাই বিশেষ দৃষ্টি আকৰ্ষণ কৰিছে দুৰ্গাৰ মূৰ্তিয়ে দৃষ্টি আকৰ্ষণ কৰিছে হাজোত মুক্তিযুঁজাৰু মহম্মদ চন্দ্ৰ মজুমদাৰৰ আৱক্ষ মূৰ্তি উন্মোচন হাজো 1-9 সমবায় সমিতি লিমিটেডৰ কাৰ্যালয়ত উন্মোচন কৰা হয় আৱক্ষ মূৰ্তি উন্মোচন কৰে সমবায় সমিতিৰ সভাপতি জীৱেশ্বৰ মজুমদাৰে মণ্ডপত সেৱা লৈ অসমবাসীক মহাসপ্তমীৰ শুভকামনা বিত্তমন্ত্ৰীগৰাকীৰ সকলোৰে মংগল কামনাৰ অৰ্থে দেৱীৰ ওচৰত সেৱা ল'লে পূজাৰ আটাইকেইটা দিন যাতে সুন্দৰভাৱে পাৰ হয় তাৰে আহ্বান জনালে আড়ম্বৰহীন বৈদিক পৰম্পৰাৰ মাজতে সীমাবদ্ধ এখন পূজা উত্তৰ গুৱাহাটীৰ নগোঁসাই হাউলী পূজাই 200 বছৰ ধৰি দিলে 1823 চনত মানৰ আগ্ৰাসনৰ সময়তে মাজুলীৰ এটা পৰিয়াল অনুষ্ঠিত কৰিছিল এই পূজা ডিগবৈটো সপ্তমীৰ দিনা পূজা মণ্ডপসমূহত ভিৰ ভক্তসকলে পুৱাৰে পৰা ডিগবৈ বিভিন্ন পূজা মণ্ডপত দেৱীৰ শ্ৰী চৰণত সেৱা জনাই আশীষ লয় সপ্তমী উপলক্ষে পূজাথলীসমূহত পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হৈ পৰে গোৱালপাৰা চহৰৰ চক বজাৰ পূজা মণ্ডপত সুন্দৰ পৰিৱেশ চক বজাৰ পূজা মণ্ডপতো 40 ফুট উচ্চতাৰ জাপিৰ আৰ্হিত সজাই তোলা হৈছে দুৰ্গাৰ প্ৰতিমাৰ সজাৰে নাচনীৰ ৰূপত আন আন প্ৰতিমাসমূহক ধুতি গামোচাৰ পিন্ধাই ঢুলীয়া ৰূপ দিলে ৰঙাপাৰাতো ভক্তপ্ৰাণ ৰাইজে ভিৰ কৰিছে মণ্ডপসমূহত পুৱাৰে পৰা ৰঙাপাৰা বিভিন্ন পূজাস্থলীত ভক্তপ্ৰাণ ৰাইজে ভিৰ কৰিছে ৰঙাপাৰা সমন্বয় সমিতিৰ পূজাস্থলীত মা দুৰ্গাৰ চৰণত সেৱা ল'বলৈ আহিল বহুতো দুৰ্গতিন এখিনি দেৱী দুৰ্গাৰ বন্দনাৰে মুখৰিত সমগ্ৰ ৰাজ্য ৰহাটো একে পৰিৱেশে বিৰাজ কৰিছে সপ্তমীৰ দিনা ৰহাৰ পুৰণা চাৰিআলিত কেদাৰনাথ ধামৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ ৰূপালী জয়ন্তী বৰ্ষত ভৰি দিলে পুৰণা চাৰিআলি দুৰ্গা পূজা মহানগৰীৰ কলপাতত খাৰলি নামত ৰেষ্টুৰেণ্টত চুৰিকাণ্ড দিন দুপৰতে চুৰিকাণ্ড সংঘটিত হ'ল ৰেষ্টুৰেণ্টখন গ্ৰাহকৰ ৰূপত আহি চুৰি কৰি নিলে মোবাইল ফোন চি চি টিভিত বন্দী হৈছে এই দৃশ্য তিতাবৰৰ দফলাটিং চাহ বাগিচাৰ ৰাইজৰ সুন্দৰ নিদৰ্শন হিন্দু আৰু মুছলমান ৰাইজে একত্ৰিত হৈ আয়োজন কৰিলে দুৰ্গা পূজা দফলাটিং চাহ বাগিচাৰ ৰাইজে সমাজলৈ আগবঢ়াই দিলে নিদৰ্শন সপ্তমী পূজা কাল ৰাত্ৰি পূজা হিচাপে পালন কৰা হৈছে মহানগৰীৰ বৈশিষ্ট্যটো দুৰ্গা পূজাৰ আনন্দ উল্লাস 5 জন পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে আয়োজন কৰা হৈছে দুৰ্গা পূজা বেলতলা বজাৰ পূজা মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে মণ্ডপ সেইভাৱে কামাখ্যা পাহাৰৰ কামাখ্যা দেৱালয় দুৰ্গা পূজাৰ আয়োজন অষ্টম নৱম শতিকাত স্থাপন কৰা মন্দিৰটোত চলি আহিছে দুৰ্গা পূজা দুৰ্গোৎসৱৰ দিনকেইটাত ৰাইজৰ বিভিন্ন প্ৰান্তৰ ভক্তই ভ্ৰমণ কৰিছে নগাঁৱৰ চকলাঘাট শ্ৰী শ্ৰী গৌৰীনাথ শিৱ মন্দিৰৰ পূজাত মন্ত্ৰী পীযুষ হাজৰিকা নহাৰ বিধায়ক শশীকান্ত দাস বিধায়ক ৰূপক শৰ্মাইও অংশগ্ৰহণ কৰে পূজা মণ্ডপত ভক্তপ্ৰাণ ৰাইজৰ লগতে সেৱা ল'লে দুই বিধায়ক আৰু মন্ত্ৰীয়ে কাজিৰঙাটো সপ্তমী পূজাৰ উৎসৱ মুখৰ পৰিৱেশ কাজিৰঙা শ্ৰী শ্ৰী কাক গোসানী মহামায়া দুৰ্গা থানৰ দুৰ্গা পূজাত ভিৰ আহোম ৰজা কজাতৰ সিংহৰ দিনতে স্থাপন কৰা হৈছিল থানখন মৌ ছাগলী হাঁহ পাৰৰ বলি বিধান প্ৰক্ৰিয়াৰে দেৱীৰ চৰণত সেৱা 19 নম্বৰ অসম আৰক্ষী বেটেলিয়ান জোৱানৰ মৃত্যু পশ্চিমবংগৰ পঞ্চায়ত নিৰ্বাচনৰ দায়িত্বত আছিল জোৱানজন মৃত লোকজন হাবিলদাৰ নীলকান্ত গগৈ কৰ্তব্য সম্পাদন কৰি উভতি অহাৰ পথতে অসুস্থ হৈ মৃত্যু হয় লোকজনক
পূজাইটো চন্দ্ৰজানৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ বিষ্ণুপল্লী অঞ্চলৰ আন এখন পূজা সমিতিয়ে নিৰ্মাণ কৰিছে মুঠৰ ওপৰত নিশাৰ আলোকসজ্জা আৰু চন্দ্ৰজানৰ আৰ্হি পেণ্ডেলে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিছে চিৰাঙৰ বাসুগাঁও চহৰৰ সমীপৰ নিহাল গাঁৱতে হাফুকা পথ দুৰ্ঘটনা এই পথ দুৰ্ঘটনাত দুই যুৱকৰ মৃত্যু হয় নিহত দুই সম্পৰ্কত মামা ভাগিন পথৰ ওপৰত ৰখাই থোৱা টেংকাৰৰ খুন্দা মাৰিছে তাতে মৃত্যু হয় দুজনৰ অস্থিৰিখা মহানগৰীত আৰক্ষী বাহন চালকৰ দৌৰাত্ম লাল গণেশ লখৰা সংযোগী পথত আৰক্ষী বাহনে মহতিয়ালে কেইবাখনো বাহন কোৰামত্ত অৱস্থাত আছিল আৰক্ষী বাহন চালকজন আৰক্ষী বাহনখনৰ পৰা উদ্ধাৰ কৰা হৈছে ফুৰাৰ বটল বাইহাটা চাৰিআলিত দুৰ্ঘটনা বিদ্যুৎ খুঁটাৰ পৰা ওপৰৰ পৰা পৰি দুজন শ্ৰমিক আহত শ্ৰমিক দুজনক লগে লগে হস্পিটেলত ভৰ্তি কৰা হয় সুৰক্ষা ব্যৱস্থা অবিহনে শ্ৰমিক দুজনে কাম কৰিছিল ঠিকাদাৰ কুশলনাথৰ বিৰুদ্ধে গাফিলত উঠিছিল বাংলাদেশতো আয়োজন কৰা হৈছে শাৰদীয় দুৰ্গা পূজা বাংলাদেশৰ হিন্দু লোকসকলে ৰাজশাহীত আয়োজন কৰে দুৰ্গা পূজা সপ্তমীৰ পৰা বাংলাদেশৰ লোকসকলে ভাগ লৈ পূজাত মণ্ডপৰ উপস্থিত হয় আশী তলে মা দুৰ্গাৰ শাৰদীয় দুৰ্গা উৎসৱত পূজা ভালকৈ লাগিছে জনপ্ৰতিনিধিৰ গোলাঘাটৰ পূজাৰ মণ্ডপে মন্ত্ৰী বিধায়কক দেখিবলৈ পোৱা গ'ল বিধায়ক মৃণাল শইকীয়া এইবাৰ পূজাত দিছে পৰিৱেশ সুৰক্ষাৰ বাৰ্তা গছপুলি বিক্ৰী কেন্দ্ৰ খুলি প্ৰকৃতি ৰক্ষাৰ আহ্বান যোৰহাটৰ আৰক্ষীয়ে বন্ধ কৰিছে পুতলা পিষ্টল বিক্ৰী পুতলা পিষ্টল বন্ধ কৰি দিয়া বুলি ওলোৱা খবৰে ব্যৱসায়ী মহলতো প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে যোৰহাট আৰক্ষীয়ে সমগ্ৰ বিষয়টো স্পষ্ট কৰিছে ৰঙিয়াত দুই গভাই চোৰাত চুৰি পিকআপ ভান সহ জব্দ বৃহৎ পৰিমাণৰ পাৱাৰ গ্ৰিডৰ তাঁৰ শুকুৰবাৰে নিশা বৃহৎ পৰিমাণৰ পাৱাৰ গ্ৰিডৰ তাঁৰ সহ এখন মালবাহী পিকআপ ভান জব্দ কৰিবলৈ সক্ষম হয় লখিমপুৰৰ এখন খুব প্ৰাচীন দেৱালয় বৈঠাৱতী দেৱালয় 1725 খ্ৰীষ্টাব্দতে প্ৰতিষ্ঠা হোৱা দেৱালত মা দুৰ্গা পূজাৰ নামত নচলে বলি বিধান যোৱা 70 বছৰে দেৱালখনত দিয়া হোৱা নাই কোনো ধৰণৰ বলি বিধান কৰিমগঞ্জ চহৰৰ এখন বিশেষ পূজা মণ্ডপৰ উন্মোচন কৰিলে এগৰাকী চানা চুৰ বিক্ৰেতাই ইয়াৰ পূৰ্বে মণ্ডপখন উন্মোচন কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মহাষষ্ঠীৰ সন্ধিয়া শতভিষা সাৰ্বজনীন পূজা কমিটিৰ 92 বছৰীয়া মনীন্দ্ৰ দত্ত মুকলি কৰে কোকৰাঝাৰ আৰক্ষীয়ে আৰক্ষী দিৱসৰ সৈতে সংগতি ৰাখি উলিয়ালে মটৰচাইকেল ৰেলী বিশ্ব শান্তিৰ বাবে এক মটৰচাইকেল ৰেলী উলিয়াই কয় জিলা আৰক্ষী চাউনীৰ পৰা উভিবা হৈছে এই মটৰচাইকেল ৰেলী কমলপুৰৰ বিধায়কগৰাকী ব্যস্ত হৈ আছে সপ্তমী পূজাত নিজৰ বাসগৃহতে চতুৰ্থবাৰৰ বাবে অনুষ্ঠিত কৰিছে দুৰ্গা পূজা বিগত 4 বছৰ ধৰি দুৰ্গা পূজা অনুষ্ঠিত কৰি আহিছে বিধায়ক দিগন্ত কলিতাই এইবেলিও নিজৰ বাসগৃহতে অনুষ্ঠিত কৰিছে পূজা বক্সাৰ মেৰকুচিত বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা শাৰদীয় দুৰ্গোৎসৱ ৰূপালী জয়ন্তী উপলক্ষে উলিওৱা হৈছে বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰে জনপ্ৰিয় অভিনেত্ৰী আশা বৰদলৈ আবাহন থিয়েটাৰৰ প্ৰতিষ্ঠাপক প্ৰযোজক কৃষ্ণ ৰয় ৰঙিয়াতো শাৰদীয় পূজাৰ উৎসাহ দেখিবলৈ পোৱা গৈছে ৰঙিয়াত এইবেলি প্ৰায় 15খন ৰাজহুৱা পূজা অনুষ্ঠিত হৈছে প্ৰতিখন পূজাতেই জাক জমকতাৰ সৃষ্টি প্ৰয়াস কৰা হৈছে ৰঙিয়া ষ্টেডিয়াম কলনীৰ পূজাই বিশেষ আকৰ্ষণ কৰিছে সকলোকে সমগ্ৰ ৰাজ্যৰ লগতে ধেমাজি জিলাৰ বিভিন্ন প্ৰান্ততো অনুষ্ঠিত কৰা হৈছে দুৰ্গা পূজা চিলাপথাৰতো পূজাৰ মণ্ডপসমূহলৈ আগমন ঘটিছে ভক্তপ্ৰাণ ৰাইজৰ চিলাপথাৰৰ গল্ডেন ক্লাবৰ দুৰ্গা পূজাই অতিক্ৰম কৰিছে 29টা বৰ্ষ কোকৰাঝাৰতো দুৰ্গা পূজাৰ উখল মাখল পৰিৱেশ প্ৰতিখন পূজা মণ্ডপতে ভিৰ কৰিছে ভক্তসকলে সপ্তমীৰ পুৱাই অগণন ভক্ত ভিৰ কৰিছে মণ্ডপসমূহত কেইবাখনো পূজাত আকৰ্ষণীয় মণ্ডপ নিৰ্মাণ কৰিছে 26 অক্টোবৰত বিৰোধী ঐক্যমঞ্চৰ জৰুৰী বৈঠক ভূপেন বৰাৰ ঘোষণাৰ পিছতে বিৰোধী ঐক্যমঞ্চত হাহাকাৰ 14 সমষ্টিতে কংগ্ৰেছে প্ৰাৰ্থী দিব নেকি ইয়াকে লৈ চলিছে সৰব চৰ্চা বৈঠকত আসন বুজাবুজিৰ বিষয়ত আলোচনা হোৱাৰ সম্ভাৱনা আছে সপ্তমী পূজাৰ উলাহৰ মাজতে বাইহাটা চাৰিআলিত কৰুণ ঘটনা পুখুৰীত পৰি দুই শিশুৰ সলিল সমাধি বাইহাটা চাৰিআলিৰ বেজেৰাত ভোমোলা হাতীৰ অঘটন পথাৰৰ মাজত জে চি পিৰ পৰখন খুন্দা পুখুৰীত পৰি দুই শিশুৰ কৰুণ মৃত্যু বৰপেটাৰ আহোম ৰজা দিনীয়া এখন ব্যতিক্ৰমী পূজা জাক জমকতা অবিহনে পালন কৰি আহিছে দুৰ্গা পূজা ঐতিহাসিক ডক্ৰেশ্বৰ দেৱালয়ত মৃণ্মল মূৰ্তি অবিহনে কৰি আহিছে পূজা একেদৰে বলি বিধান নিদিয়ে পূজা হ'ব দুৰ্গোৎসৱৰ আনন্দ উলাহৰ মাজতে বোকাখাটত অঘটন বোকাখাটৰ বৰজুৰী চাহ বাগিচাৰ মাজত এটা মৃতদেহ উদ্ধাৰ হৈছে বনৰীয়া হাতীৰ আক্ৰমণত মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে বৰ্তমানো চিনাক্ত হোৱা নাই উদ্ধাৰ হোৱা মৃতদেহটো সপ্তমীৰ দিনাই মৰিগাঁৱৰ মানিপুৰ চেপাপাৰাত উত্তেজনা গৰু চুৰ ধৰিবলৈ যোৱা আৰক্ষী বহু খেদা দিলে একাংশ উন্মত্ত লোকে আৰক্ষী আৰু সাংবাদিকলৈও শিলগুটি নিক্ষেপ কৰে গৰু চুৰক ধৰি নি পুনৰ মুকলি কৰি দিয়াৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে মানকাছৰৰ মঞ্জুৰী আদৰ্শ গাঁৱৰ দুৰ্গা পূজাটো পুৱাৰে পৰা ভক্তৰ সমাগম আদৰ্শ গাঁওখনত প্ৰায় 36 বছৰ ধৰি অনুষ্ঠিত কৰি আহিছে দুৰ্গা পূজা অঞ্চলটোৰ হাজং আৰু কোচৰাজবংশী লোকসকলে উদযাপন কৰি আহিছে পূজা দিনটোৰ কাৰ্যসূচীলৈ বৰাকত উপস্থিত মুখ্যমন্ত্ৰী আশ্ৰম নদত শ্ৰী ভৈৰৱ মন্দিৰৰ পৰা পূজাস্থলীত উপস্থিত থাকিল মুখ্যমন্ত্ৰী ইয়াৰ পিছতে লক্ষী চহৰ কালীবাৰী বাণেশ্বৰ শিৱ মন্দিৰ বাৰুৱাৰী কালী মন্দিৰ বজাৰ কালী মন্দিৰ আদিতো পূজা চালে মুখ্যমন্ত্ৰীগৰাকী
2014 APSC কেলেংকাৰী তদন্ত সম্পূৰ্ণ তদন্ত সম্পূৰ্ণ কৰিলে ন্যায়াধীশ বিপ্লৱ শর্মা আয়োগে প্ৰতিবেদন গ্ৰহণ কৰি চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে তদন্ত আয়োগে 12 অক্টোবৰতে চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিলে তদন্ত কমিটিয়ে পত্ৰ দিয়াৰ পিছতো চৰকাৰে সহাৰি নিদিয়াৰ অভিযোগ উত্তৰ গুৱাহাটীতো দুৰ্গা পূজাৰ মহাসপ্তমী পূজা উদযাপিত কৰা হ'ল উত্তৰ গুৱাহাটীৰ দ্বিতীয় পুৰণী পূজাৰ ৰংমহল দুৰ্গা পূজা সুন্দৰ মণ্ডপ প্ৰতিমা আৰু আলোকসজ্জাৰ বাবে চৰ্চিত পূজা হ'ল নাম প্ৰসংগ যাগযজ্ঞ বৈদিক নিয়মেৰে দেৱী বন্দনা ভক্তসকলক দুৰ্গা পূজা মণ্ডপত ভিৰ কৰিছে বলিউডৰ চেলিব্ৰিটিয়ে অম্বিকাপুৰ পূৰ্বপাৰা পূজা মণ্ডপত পূজাৰ লগতে সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হয় আৰু তাত উপস্থিত থাকে বলিউডৰ কমেডিয়ান গোবৰ্ধন আশ্ৰয় নট সংঘটিত হৈছে সংস্থলোকৰ ঘটনা পিষ্টল দেখুৱাই এল আই চি এজেণ্টক অপহৰণৰ চেষ্টা জামানুৰ ৰহমান নামৰ এল আই চি এজেণ্টক অপহৰণৰ চেষ্টা ঠিঙৰ বটা বাৰীত সংঘটিত হৈছে এই ঘটনা চিঞৰ বাখৰ আৰম্ভ কৰা ঘটনাস্থলীৰ পৰা পলায়ন কৰে শিৱসাগৰত অগপৰ নিৰ্বাচনী কুচকাৱাজ নতুনকৈ গঠিত শিৱসাগৰ সমষ্টিৰ চুকে কোণে উন্নয়নমূলক কামৰ সংকল্প আহোম যুগৰ পৌৰাণিক কীৰ্তিচিহ্নসমূহৰ উন্নয়ন নোহোৱাৰ অভিযোগ এই অভিযোগ আমগুৰি বিধায়ক প্ৰদীপ গগৈ ইয়াৰ সৈতে দুট সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল এলগোপাল।